হৰু খোজৰ সেউজ তলিছাত বিনন্তীয়া বিহু জগত সভালৈ যাব বাপতি শাসন বিহুটি বিহুৱে ৰচিব বিশ্ব অভিলেখ চৈধ্য এপ্ৰিলত অগণন ঢলিয়াই ঢোলত তলিব নগৰ প্ৰাণচঞ্চলা নাচনীৰ গিৰিপৰীয়ে মুখৰিত হ'ব সৰু খোজৰ ষ্টেডিয়াম ঢোল পেঁপা গগনাই ৰজন জনাব গুৱাহাটী পোন্ধৰ মিনিটৰ বিশাল আয়োজনৰ সাক্ষী হ'ব বিশ্ববাসী এঘাৰ হাজাৰৰো অধিক নাচনীৰে জীপাল কৰি তুলিব সৰু খোজৰ বাকৰি বহাগ মাথো এটি ঋতু নহয় নহয় বহাগ এটি মাহ অসমীয়া জাতিৰ ই আয়ুস ৰেখা গণ জীৱনৰ ইতিহাস এই বহাগতে স্বাভিমানী অসমীয়া সাক্ষী হ'ব আন এক গৌৰৱৰ বছৰৰ বিহুটিত এবাৰ বিহুৱে গঢ়িব বিশ্ব ৰেকৰ্ড গিনিজ বুক অৱ ৱৰ্ল্ড ৰেকৰ্ডত লিপিবদ্ধ হ'ব একক আৰু অনন্য আমাৰ বহাগ বিহু এই উদ্দেশ্যেৰে চাৰিগৰাকী মন্ত্ৰীক লৈ গঠন হৈছে মন্ত্ৰীগোট মন্ত্ৰীগোটত আছে বিমল বৰা কেশৱ মহন্ত ডক্টৰ ৰণোজ পেকু জয়ন্ত মণ্ডবৰুৱা নিশ্চয়কৈ চহকী অসমীয়াক গৌৰৱান্বিত কৰিব এই বিশেষ দিনটোৱে চৈধ্য এপ্ৰিলত অগণন ঢলিয়াই ঢোলত তোলা নগৰ প্ৰাণ চঞ্চলা কৰা নাচনীৰ বিহু নাচৰ গিৰিপণিত মুখৰ হ'ব সৰু খোজাই ষ্টেডিয়াম বিহুৱে ৰচিব এইবাৰ বিশ্ব অভিলেখ বিশ্ব দৰবাৰলৈ যাব আমাৰ স্বাভিমানী বিহু ঢোল পেঁপা গগনা সুতুলি টকা তালৰ শব্দই ৰজন জনাব গুৱাহাটী মহানগৰী এই বিশাল আয়োজনৰ মুখ্য প্ৰত্যক্ষদৰ্শী হ'ব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী গিনিজ বুক অৱ ৱৰ্ল্ড ৰেকৰ্ডছত বিহুৰ অন্তৰ্ভুক্তিৰ লক্ষ্যৰে চলিছে এই বৃহৎ আয়োজন এই অনুষ্ঠানত উপস্থিত থাকিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী চৈধ্য এপ্ৰিলৰ বিশেষ দিনটোলৈ সাজু হৈছে ৰাজ্য চৰকাৰৰ সাংস্কৃতিক দপ্তৰ ইপিনে বিশ্ব ৰেকৰ্ডৰ যুঁজা চলি থকাৰ মাজতেই কেতবোৰ ঋণাত্মক প্ৰভাৱো নপৰা নহয় বিভিন্নজনে বিভিন্ন মন্তব্য কৰিছে এই ৰেকৰ্ড সম্পৰ্কে বিহুৰ মেগা ইভেণ্টক লৈ বিৰূপ মন্তব্য কৰাৰ বাবেই আটক কৰিছে আপৰ ৰাজ্যিক নেতা সুশান্ত কুমাৰ নাথক ইপিনে অসম চৰকাৰৰ আতিথ্য বিভাগক লৈও উঠিছিল বহু প্ৰশ্ন বহু বিতৰ্কৰ অৱসাদ আঁতৰাই সৰু খোজাইৰ বাকৰিত সাজু হৈছে এঘাৰ হাজাৰৰো অধিক ঢুলীয়া নাচনী মাজত মাত্ৰ এটা দিন এই বিৰল মুহূৰ্তৰ সাক্ষী হৈ ৰ'ব সমগ্ৰ বিশ্ববাসী News desk, reporter Rekta News.